লৰা যিমানেই ডাঙৰ নহওক মাকৰ কাষত সদায় সৰু। যদি বেছি উৎপাত কৰিছে ছিকিউৰিটি লগাই গুটিয়াই বাহিৰ কৰি দে। মোৰ কামত কোনো মিটিৰ চিটিৰ নাই। এনেকৈ ৰিজাইন দিলে নহব নহয়। ঘৰখন কেনেকৈ চলিব সেইটো চিন্তা কৰিব লাগিব। তুমি যি কৰিছা একো ভুল কৰা নাই। ৰাগ অনুৰাগ উপভোগ কৰক আজি নিশা 9 বজাত।